আমি বিপিএফ পাৰ্টিৰ আছো অৰ্গানাইজ সেক্ৰেটাৰী আছো আজি আমি পৰিৱৰ্তন কৰিবৰ কাৰণে যেহেতু এইটো চৰকাৰে আমাৰ পৰিৱৰ্তন কৰি আছে যেহেতু আমিও লগ হৈ আমি আকৌ কিছুমান আমাৰ নিজৰ ভিচিডিচি লৈ যদি পৰিৱৰ্তন কৰি আনি ল'ব পাৰো সেইটো কাৰণে আমি আগবাঢ়ি আহিছো আমি আগন্তুক আমি নিজে চাই আহিছো কোনে কিমানখিনি কাম কৰি আছে আৰু কোনে কিমানখিনি কাম কৰিছে ৰাজনীতিৰ কাৰণে নিজৰ বিষয় লৈ কৰিছে নে কিনখিনি কৰিছে আমি নিজে চাই চিতি আমি আহিছো আমি এতিয়া সকলোখিনি আমি ৰাইজৰ কাৰণে কৰিব বিচাৰিছো হয় আগ্ৰামাই তেওঁৰ ঠাইত যিখিনি কৰিছিল ইমানখিনিও যথেষ্ট নহয় আজি যিমানখিনি হৈ আছে আমাৰ সিমানখিনিহে দৰকাৰ আৰু পৰিৱৰ্তন বহুতখিনি আমাৰ দৰকাৰ সেইকাৰণে আৰু ভৱিষ্যত আমাৰ ল'ৰা ছোৱালীৰ কাৰণেও দৰকাৰ তাৰ বাবে আমি আগবাঢ়ি আহিছো আজি আমাৰ 25 জনে জইন কৰিলে हिंदी बाकी सेंट्रल वाइस प्रेसिडेंट और बीपीएफर कर्मी आज मैं ये चाई पे बीपीएल जॉइन कर सार नीति आदर्श खूब भल लगे और 4.5 बছर भर आम जी समस्या आते बहुत मान मानने समस्या समाधान हल और मानने विशेष कबले मानने आम जो समाज आसे हिंदी भाषी और आम जी मानू आम मानने बीपीएफर हिंदी भाषी समाजर कारण मानने उन्नयन करने कारण आम प्रमोद सारक लग कर आज बीपीएल जॉइन कर सारे जी दायित्व दी ये दायित्व मानने प्रतिज्ञा पूरा मानने प्रतिज्ञा पूरा दिल से दिलो जान से मैंने अपने संगठन का और यूपीपीएल का काम करके जाना है बस इतना ही बोला आज यूपीपीएल दलर जी काम काज नीति ভাল पाई मैं यूपीपीएल दल योगदान प्रमोद बड़ो सार जी नेतृत्व जी काम चलि आसे बहुत ভাল काम चलि आसे काम तो ভাল पाई मैं निजे मैं यूपीपीएल दल योगदान।